আৰু আনকি জুহাটৰ মানুহ প্ৰায় ভাগে গম পায় এই বিষ্ণুদাৰ কাম কেনেকুৱা আৰু আপোনালোকে যদি ভিডিঅটো চাই যদি আহিম বুলি ভাবিছে তেনহলে আহিব পাৰে আৰু কন্টেক্ট নাম্বাৰটো মোৰ দি থোৱাই থাকিব আৰু আপোনালোকে ডেসক্রিপশনত গৈ চেক কৰি চালে হ'ল কন্টেক্ট নাম্বাৰটো থাকিব আৰু আগতে যেনেকে ব্লগটো চাই আগৰ ভিডিঅটো চাই আপোনালোকে যিদৰে ফুল কিনিবলৈ আহিছিলে ডবা বনাবলৈ আহিছিলে আৰু সেইটো কাৰণে ভাবিলোঁ এতিয়া যিহেতু ভাওনা ছিজন আহি আছে আৰু সেইটো কাৰণে এনেকৈ অলপ ডবাৰ বোলো এটা ব্লগ এটা বনাই দিওঁ ৰাইজ মানে ব্লগ বনাবলৈ আহিলোঁ আৰু ব্লগ বনাবলৈ আহি এতিয়া এফালে বৰষুণ দিছে বতৰটো পূৰা বেয়া হৈ আহিছে আৰু কি হ'ব নাজানো হাই হেল্ল' নমস্কাৰ মোৰ বন্ধুসকল মই অন্য এটা ভিডিঅ'লৈ মই ডিকে আপোনালোকক স্বাগতম জনাইছোঁ আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ আকৌ এটা ভিডিঅ' মানে যিটো ভিডিঅ' আপোনালোকে হয়তো থাম্বনেইলটো দেখি আপোনালোকে বুজিব পাৰিছে আজি মই লৈ আহিছোঁ আপোনালোকক ডবা কেনেকৈ বনায় চাওঁ আহক আৰু ডবাটো আজি মানে যিখন দোকানলৈ আহিছোঁ সেই দোকানখনৰ ভিডিঅ' এটা মই অলৰেডি দি থোৱা আছে সেই ভিডিঅ'টো লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে ভিডিঅ'টো নাই চোৱা যদি গৈ তাত গৈ চাবগৈ পাৰিব আজি মানে তাত যিখন দোকানলৈ আহিছোঁ সেই দোকানখনত মানে আজি বৰ্তমান ডবা কাম চলি আছে আৰু ডবা কেনেকৈ বনায় সম্পূৰ্ণকৈ চাই থাকিবলৈ হ'লে আপোনালোকে ভিডিঅ'টো লাষ্ট এণ্ডিঙলৈকে চাব লাগিব আৰু সম্পূৰ্ণকৈ তেতিয়া বুজিব পাৰিব আৰু ডবাৰ লগতে ইয়াত খোল ঢোল খোল আৰু তবলা নেগেৰা সম্পূৰ্ণকৈ সেইবিলাক বস্তু আপোনালোকৰ পৰা বনোৱা হয় আৰু আপোনালোকক দেখুৱাম মানে এইফালে ৰবিও আমাৰ মানে ভিডিঅ' বনাই আছে ৰবিও এইফালে ৰবিও ব্লগিঙত লাগি আছে আৰু ময়ো আজি যিহেতু দোকান বন্ধ আৰু সেইটো কাৰণে ভাবিলোঁ এনেকৈ ব্লগ এটা বনাই আপোনালোকৰ মাজত দেখুৱাই দিওঁ কাৰণ আপোনালোকেও অকণমান ভিডিঅ'টো চাই থাকিব সদায় বিচাৰে আৰু সেইটো কাৰণে ভিডিঅ' আপোনালোকক দেখুৱাই দিবলৈ আহিছোঁ আৰু এইখনেই হৈছে সেইখন দোকান আৰু এইফালে খোল চোল আপোনালোকে এনেকৈ ৰেডি কৰি থোৱা হৈছে আৰু এইফালে ঢোল এনেকৈ ৰেডি কৰি থোৱা হৈছে যিহেতু বিহু এতিয়া গ'লেই এতিয়া আহি গ'ল আমাৰ ভাওনা সভা এনেকুৱা কিছুমান জেগাত এতিয়া নামঘৰত যিহেতু ব্যৱহাৰ কৰা হয় ডবা আৰু ডবা এইফালে এনেকৈ বনাই থকা হৈছে আৰু আপোনালোকে ভিডিঅ'টো চাই থাকক মানে খুব ধুনীয়া এটা ভিডিঅ' আৰু ডবা কেনেকৈ বনায় আমি অৰ্ণাৰজনৰ হতুৱাই সুধিম আৰু আপোনালোকে ভিডিঅ'টো লাষ্ট এণ্ডিঙলৈকে চাই থাকিব এইফালে কি ধুনীয়াকৈ খোল এনেকৈ সজাই ৰখা হৈছে আপোনালোকে দেখিছেই এনেকৈ ঢোল চোল এনেকৈ ধুনীয়াকৈ দোকানখন সজাই ৰাখে আৰু এনিটাইম মানে ইয়াত দোকানত কাষ্টমাৰ থাকে আৰু আপোনালোকে যদি এওঁলোকৰ লগত যদি কণ্টেক্ট কৰিম বুলি ভাবিছে এওঁৰ নাম্বাৰটো মই ডেছক্ৰিপশ্যনত দি দিম আৰু আপোনালোকে গৈ কণ্টেক্ট কৰিব পাৰিব খুব ধুনীয়া মানে ডবা খোল সম্পূৰ্ণকৈ পুৰা 100% একদম পিয়'ৰ মানে একদম আপুনি যেনেকৈ বনাই দিবলৈ কয় তেনেকৈয়ে বনাই দিব আপোনালোকে আহিব আৰু ভিডিঅ'টো চাই থাকক হেল্ল' গাইজ মানে এতিয়া মই আপোনালোকক দেখুৱাম ডবা কেনেকৈ বনায় আৰু ডবা কেনেকৈ বনায় আপোনালোকৰ ডবাত কি কি বস্তুৰ প্ৰয়োজন হয় আজি আপোনালোকক সম্পূৰ্ণকৈ দেখুৱাবলৈ চেষ্টা কৰিম আৰু এতিয়া বৰ্তমান বিষ্ণুদাই ইয়াত কাম চলাই আছে আৰু দোকানখনৰ নাম ৰাহুল বাদ্য ভাণ্ডাৰ দোকানখনৰ নাম ৰাহুল বাদ্য ভাণ্ডাৰ এইটো কাৰণেই দিছে এখেতৰ ল'ৰাজনৰ নাম ৰাহুল হয়নে এখেতৰ ল'ৰাজনৰ নাম ৰাহুল আৰু এখেতৰ নাম হৈছে বিষ্ণুদা আৰু বিষ্ণুদা বুলি ক'লে আনকি যোৰহাটৰ প্ৰায়ভাগ মানে মানুহে চিনি পায় আপোনাৰ জে বি ৰোড বাইপাছৰ পৰা আপুনি মেইন বাইপাছলৈ আহি আপুনি যিখন আপোনাৰ এনআৰএল তেল ডিপু পেট্ৰল পাম্পলৈ যায় সেই আপোনাৰ প্ৰায় সেইফালে আহি থাকিলে আপুনি দেখিব যে কাৰোবাক সুধিলেই হ'ল যে ৰাহুল বাদ্য ভাণ্ডাৰ ক'ত আছে মানে ডবা চবা এনেকৈ খোল চোল এনেকৈ ক'ত বনায় বুলি সুধিলে সকলোৱে আপোনালোকক দেখুৱাই দিব আৰু আপোনালোকে চাই থাকক মানে এতিয়া ডবা এইফালে কাম চলি আছে এইটো ডবা আপোনাৰ দেখিছে কিমান ধুনীয়াকৈ ডাঙৰ ডাঙৰ ইয়াত মানে বহুত ডাঙৰ ডাঙৰ ডবা বনোৱা হয় আৰু আপোনালোকে যি বস্তুৱে বিচাৰে মানে ডবা খোল আপোনাৰ তবলা নেগেৰা আপোনাৰ ঢুলুকি সম্পূৰ্ণকৈ সকলোখিনি কামেই ইয়াত কৰা হয় আৰু আপোনাৰ ইয়াত যিবোৰ কাম কৰা হয় সেই কাম প্ৰায়ভাগ 100% আপোনাক মানে পিয়'ৰ দিয়ে আৰু আপোনালোকে আহক আৰু বস্তু ক্ৰয় কৰক আৰু আপোনালোকে যদি ব্লগটো চাই যদি আহে কিবা এটা হ'লেও আপোনালোকক ডিছকাউণ্ট দিবলৈ চেষ্টা কৰিব খুব ধুনীয়াকৈ ভিডিঅ'টো চাওক আৰু আপোনালোকে মানে এনজয় কৰক আৰু এতিয়া বৰ্তমান এইটো যিহেতু দেখিছে ডবা এতিয়া নতুনকৈ কাম আৰম্ভ হৈ আছে আৰু এই ডবাটোত কি কি বস্তু মানে ব্যৱহাৰ হৈছে আমি আপোনাৰ এওঁৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম বলক বিষ্ণুদা এইটো এতিয়া নতুনকৈ বনোৱা হৈছে নে নে কি এইটো অকল চাৱনি কৰিবলৈ দিয়া হৈছে ন এটা চাৱনিটোত এনেই কিমানমান টকা খৰচ হয় এইটো 3000 পৰে ন এটা ধৰি লওক নতুনকৈ যদি এটা ডবা ক্ৰয় কৰা হয় এটা নতুনকৈ ডবা যেতিয়া ক্ৰয় কৰা হয় আৰু সেই ডবাটোত মিনিমাম এনেই কমৰ পৰা এনেই বেছিলৈকে কিমান কিমান প্ৰাইজলৈকে আছে
মানে রাইজ শুনিবলে পাইছে যে এটা ডবা আপোনাৰ ইঞ্চি হিচাপত আছে আৰু কিমান কিমান ইঞ্চি কিমান কিমান ৰেট আপোনালোকক বিশেষ দেখুৱাবলে চেষ্টা কৰিম আৰু কিমান কিমান ইঞ্চি পৰা মানে ষ্টাৰ্টিং হয় 18 ইঞ্চি পৰা ষ্টাৰ্ট হয় 18 ইঞ্চি ন 18 ইঞ্চি টো এনে কিমান ৰেট হয় 18 ইঞ্চি টো মানে নতুনটো আৰু ধৰি লোৱা তাতকে অলপ ডাঙৰটো মানে সবৰে প্ৰাইচবিলাক অলপ বেলেগ বেলেগ আপোনালোকে আহিব আৰু আটাইতকৈ ডবাৰ ভিতৰত কোনটো মানে খোলাটো কোনটো দিলে বেছি ভাল হয় সবতছে ভাল মানে ৰাইচ পিতলৰ পিতলৰ ডবা দিলে মানে আটাইতকৈ ভাল হয় এওঁৰ মুখে এতিয়া কৈছে যে পিতলৰ ডবা মানে চাউণ্ড চাউণ্ডিটোৰ কাৰণে চাগে অলপ ভাল হয় ন চাউণ্ডটো ভাল হয় আৰু এনেই ধৰি লওক পিতলৰ ডবা এটাত এনেই কিমানমান পৰিব ধৰি লওক 22 ইঞ্চি বা 24 ইঞ্চি 24 ইঞ্চিটোত 26 হাজাৰ পৰিব আৰু 22 ইঞ্চিটোত দুই তিনি হাজাৰ কমি যাব মানে মিনিমাম তোমাৰ 22 হাজাৰ 20 হাজাৰ ভিতৰত আহি যাব নহয় জানো আৰু এনেই ধৰি লওক সেই প্লেন চিটৰটোত প্লেন ৰাইজ শুনিবলৈ পাইছে মানে দুফুটৰটোত মানে তোমাৰ কিমান পৰিব বুলি ক'লা 15,000 প্লেন চিটটোত ৰাইজ শুনিছে যে আপোনাৰ যদি দৰকাৰ হয় 24 ইঞ্চি ডবাটো আৰু 24 ইঞ্চি ডবাটোত পিতলৰ যদি ডবা দিয়ে মানে পিতলৰ যদি খোলাটো দিয়ে তেনেহ'লে আপোনালোকৰ দাম পৰিব আপোনাৰ মানে 26,000 আৰু আপোনাৰ 25,000 এনেকুৱা 80 পৰিব আৰু আপুনি যদি প্লেন চিটৰ এটা ডবা দিয়ে প্লেন চিটৰ ডবাটোত মিনিমাম 15,000 টকা পৰিব 15,000 15,000 মানে কিমান 22 ইঞ্চিটো 24 ইঞ্চিটো 24 ইঞ্চিটো আপোনাৰ প্লেন চিটৰ যদি দিয়ে আপোনালোকৰ 15,000 টকা 80 পৰিব মানে খুব ৰিজনেবল প্ৰাইচ মানে খুব বেছি প্ৰাইচ নহয় আপোনালোকে আহিব যিহেতু ৰাইজৰ বস্তু এটা সদায় ভাল বস্তুৱে দিব লাগে মোৰ বোধেৰে মই পিতলৰটোকে দিবলৈ কওঁ কাৰণ চব বস্তুটো এবাৰে কিনিব সদায় ভাল বস্তু কিনাটো লাইফ টাইম থাকি যাব আৰু কথা হ'ল সেইটোৱে আৰু ইয়াত বস্তু কি কি ব্যৱহাৰ হয় এতিয়া সেইটো দেখুৱাম আৰু ইয়াত যে বিষ্ণুদা ইয়াত যে ৰছী লগাইছে কাৰণটো কি বাৰু ডবাত টানটো বেছি লাগে ডবাত টানটো বেছি লাগে কাৰণে মানে ইয়াত ৰছী ব্যৱহাৰ কৰা হয় আৰু এইফালে এনেকৈ এনেকৈ বুটিবিলাক মানে এনেকুৱা নিদিয়ে ন এই মেৰাটো অকল বুটিয়ে এনেকৈ থাকিব আৰু এইটো কি বুলি কোৱা হয় এইটো ৰাইজ এতিয়াও বহুতে নাজানে এই কথা খাই এতিয়াও বহুতে নাজানে ডবাৰ তলত যে এইটো যে দিয়ে এইটোক কয় বিৰিয়া এইটোক কয় বিৰিয়া আৰু আপোনালোকে চাই থাকক এতিয়া দোকানখনত দেখুৱাম ই ডবা এতিয়া কেনেকৈ বনাইছে আৰু তাৰো কিছু অংশ আপোনালোকক অকণমান সৰুকৈ এটা ক্লিপ দেখুৱাম আৰু আপোনালোকে চাই থাকক এয়া আছিলে ডবা পানী আছে আৰু যিহেতু ৰছীটোত টান হ'লে বস্তুটো চাউণ্ডটো ভালকৈ দিব আৰু এইটো কাঠৰ খোলা হয়নে কাঠৰটো ভাল নহয় যিহেতু ইমান কাঠৰ খোলাটো ইমান মানে ভাল নহয় এওঁৰ মুখেৰে শুনিবলৈ পালে ৰাইজ আপোনালোকে যে শুনিবলৈ পালে কাঠৰ খোলাটো ইমান ভাল নহয় হয় আপুনি প্লেন চিটৰ ল'ব পাৰে নহয় আপুনি পিতলৰ ল'ব পাৰে পিতলৰটো চবচে বেষ্ট আৰু মানে যিটো পিতলৰ ল'ব পিতলৰটো আপোনাৰ মানে একদম মানে চাউণ্ডৰ কোৱালিটিৰ কথা ক'বই নালাগে মানে 100% মানে ফটাফটি আৰু এতিয়া চাই লওক এইফালে টানি আছে এইটো কি বুলি কয় এইটো পেট বান বুলি কয় ৰাইজ শুনিবলৈ পাইছে যে এই পেট বানটো হেনো চবত চব মানে দোকানতে নিদিয়ে আৰু ই দিছে এই পেট বানটো দিলে কি হয়নো মানে বানটো দি এই বানটো দি দিয়াৰ লগে লগে মানে আৰু লুজ নহয় আৰু ন মানে চাউণ্ডটো টিপ টপ থাকে এইটো এইটো নেগেট থকা দেখিছোঁ বাৰু ৰাইজ আপোনালোকে দেখিছে এতিয়া ডবাটো যিহেতু প্ৰায় সম্পূৰ্ণ হৈছে আৰু আৰু কিছু কাম বাকী আছে এইফালে এনেকৈ পানী আছে আমাৰ বিষ্ণুদাই আৰু খুব ধুনীয়াকৈ টানি মেলি বনাই দিছে আৰু আপোনালোকেও যদি এনেকৈ খোলেই হওক এনেকৈ নামঘৰত ডবাই হওক বনাম বুলি ভাবিছে তেনেহ'লে আপোনালোকে আহিব পাৰে এইখনেই বিষ্ণুদাৰ দোকান ৰাহুল বাদ্য ভাণ্ডাৰ বুলি কয় মেকিং চাৰ্জো খুব কম লয় আৰু আপোনাৰ বস্তুবিলাক বৰ ধুনীয়াকৈ দিয়ে মানে আৰু ফিনিচিং আছে তেওঁৰ বস্তুবিলাকৰ কামটো মানে যিবিলাক কাম মানে কৰে সেই কামবিলাক ফিনিচিং আছে আৰু আনকি যোৰহাটৰ মানুহ প্ৰায়ভাগে গম পায়েই এই বিষ্ণুদাৰ কাম কেনেকুৱা আৰু আপোনালোকে যদি ভিডিঅ'টো চাই যদি আহিম বুলি ভাবিছে তেনেহ'লে আহিব পাৰে
আৰু কন্টেক্ট নাম্বাৰটো মোৰ দি থৈ থাকিব আৰু আপোনালোকে ডেসক্রিপশনত গৈ চেক কৰি চালে হল কন্টেক্ট নাম্বাৰটো থাকিব আৰু আগতে জেনেকে ব্লগটো চাই আগৰ ভিডিঅটো চাই আপোনালোকে যিদৰে মানে ঢোল কিনিবলৈ আহিছিলে ডবা বনাবলৈ আহিছিলে আৰু সেইটো কাৰণে ভাবিলো এতিয়া যেতিয়া ভাওনাৰ সিজন আহি আছে আৰু সেইটো কাৰণে এনেকে অলপ ডবাৰ বুলি এটা ব্লগ এটা বনাই দিওঁ আৰু সেইটো কাৰণে আহিলোঁ আৰু ব্লগটো চাই ভাল পালে যদি আৰু চেনেলটো লাইক এটা কৰি দিব শ্বেয়াৰ এটা কৰি দিব আৰু লগতে ছাবস্ক্রাইব এটা কৰি দিব বুলি মই আশা কৰিলোঁ মানে ইয়াত 100% পিয়ৰ বস্তু পোৱা যায় সেইটো কথা মনত ৰাখিব।